কবিতাৰ শিৰোনাম ভাল পোৱা। ৰাস্তাৰ দুয়ো কাষে পাইন গছৰ ফাকেৰে নামি অহা নিশ্চুপ আন্ধাৰ। নিৰ্মুখী চৰাইজাক ব্যাকুল আছিল। মই উভতিব খোজা নাছিলোঁ। আকাশৰ তলৰ প্ৰতিখন ঠাই যে প্ৰেমিকৰ আলয়। যাযাবৰী হোৱা হ'লে সুখী হ'লো হয়। মৃত্যুৰ শীতলতা আছিল আমাৰ ভাল পোৱাত, তথাপি বাংময়। মোৰ অবিনষ্ট কেশ বিন্যাস, ব্যাকুল আছিল সেই বিষণ্ণ কাজল দুচকু। তুমি জীৰ্ণ, ঠিক শৰতৰ হালধীয়াৰ দৰে। জীৰ্ণতাত প্ৰেম থাকে হেনো। চকুত চকু ৰাখি নোজোখিবা গভীৰতা, হাতত হাত ৰাখি নিবিচাৰিবা প্ৰতিশ্ৰুতি। তথাপি তোমাক আকাশ যেন লাগে, নতুবা খিৰিকীৰে দেখা পোৱা উদাস দিগন্ত। মই যে ভাল পাওঁ সিহঁতক নিজতকৈও অধিক, মোৰ একাকিত্ব ধ্ৰুপদী সিহঁত।